নমস্কাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে পলিটেকনিক এডমিশ্যন ল'ব দুহেজাৰ চৌবিছ চনত তেওঁলোকৰ বাবে এই ভিডিঅ'টো ইতিমধ্যে অনলাইন এপ্লাই আৰম্ভ হৈ গৈছে তো যিসকল ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰা নাই তেওঁলোকে এপ্লাই কৰি ল'ব আৰু বহুতে এপ্লাই কৰিছে কিছুমানে পে'মেণ্ট কৰাত প্ৰব্লেম হৈ গৈছে তো আজিৰ ভিডিঅ'টোত আপোনালোকক মই আলোচনা কৰিম যে আপোনালোকে পে'মেণ্ট কেনেকৈ কৰিব লাগিব যিটো পে'মেণ্ট চিষ্টেম সেই পে'মেণ্ট চিষ্টেমটো মই আপোনালোকক লাইভে দেখুৱাম এটা পে'মেণ্ট কৰি দেখুৱাম যে কেনেকৈ এইটো পে'মেণ্ট কৰিব তো আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট সেইটো লৈ আহিব ডি টি অফিচিয়েল যিটো ৱেবছাইট সেইটো ওলাই আহিব আৰু ইয়াতে ৰেজিষ্ট্ৰেশ্যনৰ যিটো লিংক দিয়া আছিলে সেইটোত আপোনালোকে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ৰেজিষ্ট্ৰেশ্যন লিংক পোৱাৰ পল ঠিক এডমিশ্যন দুহেজাৰ চৌব্বিছ যিটো লিংক দিয়া আছে আপোনালোকে এইটোত ক্লিক কৰি অ'কে বটমান ক্লিক কৰিব নতুন টেপ অ'পেন হ'ব এইখিনি হোৱাৰ পিছতে আপোনালোকে ইয়াতে কি কৰিব যিটো লগ ইন আপোনালোকে অপশ্যন দেখিবলৈ পাব তেওঁলোকে লগ ইন আৰু যিসকল নতুন আছে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন ত' আমি ইয়াতে কি কৰিম যিটো আমি ইয়াতে লগ ইন কৰিম অলৰেডি আগতে এপ্লাই কৰা আছে জাষ্ট পে'মেণ্ট কৰিম সেইকাৰণে আমি লগ ইন বৰ্তমান ক্লিক কৰিম এইটো লগ ইন হ'ম লগ ইন হোৱাৰ পিছতে আপোনালোকে ইয়াতে দিব লাগিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব লাগিব নহ'লে আপোনাৰ যিটো ইমেইল আইডি আছে সেইটো দিব লাগিব ইয়াৰ পিছত আপোনালোকে ইয়াতে দিব লাগিব আৰু পাছৱৰ্ডটো ইয়াৰ পিছত আপোনালোকে এই কেপচাটো আপোনালোকে ইয়াতে ভৰাই দি আপোনালোকে ইয়াতে লগ ইন বটমত ক্লিক কৰিব লাগিব চ' এইখিনি ফিল আপ কৰা হোৱাৰ পিছতে আমি ইয়াতে লগ ইন বটমত ক্লিক কৰিম আমি যদি লগ ইন কৰিলেহে আমি বাকী প্ৰচেছটো গম পাম ইয়াতে লগ ইন হৈ গ'ল লগ ইন হৈ যোৱাৰ পিছতে আপোনালোকে ইয়াতে দেখিবলৈ পাব যে ইয়াতে যি তলত আপোনালোকে স্ক'ৰ লন কৰিব আৰু আপোনালোকে ইয়াতে দেখিবলৈ পাব যে ফৰ্ম ইয়াতে নাম্বাৰটো দিয়া আছে ইয়াতে ফৰ্ম নাম্বাৰটো দিয়া আছে তাৰপিছত আপোনালোকে ইয়াতে যিটো প্ৰ'গ্ৰাম দিয়া আছে সেইটো দেখিবলৈ পাব আৰু ফৰ্ম নম্বৰটো ইয়াতে টেম্পৰাৰী বুলি দিয়া আছে সেইটো ফৰ্ম নম্বৰটো দেখিবলৈ পাব ইয়াৰ পিছত আপোনালোকে ইয়াতে ষ্টেটাছটো চাব পাৰিব যে নট পে'মেণ্ট ইয়াতে পে'মেণ্ট হোৱা নাই আপোনালোকে ইয়াতে পে'ড কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে দেখিবলৈ পাব যে আপোনালোকে ইয়াতে ছাবমিট বটম আছে ইয়াতে চাবমিট এপ্লিকেশ্যন আপোনালোকে ইয়াতে ক্লিক কৰিব ইয়াতে যেতিয়া ক্লিক কৰিব তেতিয়া হ'ব আৰু ইয়াতে ৰিচিপ্টটো দেখিবলৈ পে'মেণ্ট হোৱাৰ পিছত ৰিচিপ্টটো আহি যাব আমি ইয়াতে কি কৰিম যিটো একচন বটম আছে ছাবমিট এপ্লিকেশ্যন আমি ইয়াতে ছাবমিট এপ্লিকেশ্যন বটমত আমি ক্লিক কৰিম আপোনালোকে ইয়াতে চাওক যেতিয়া আমি এইটো দিয়াৰ লগে লগে ইয়াতে আহিব যে পে'মেণ্ট গেটৱে এছ বি আই আপোনালোকে এইটোত ক্লিক কৰিব লাগিব ইয়াতে যেতিয়া ক্লিক কৰিব আপোনাৰ পেজটো এনেকুৱাকৈ আহি যাব এইটো আপোনালোকে ফিল আপ কৰিব নালাগে নেক্সট পেজ আহিব ইয়াতে চাওক আপোনালোকে ইয়াতে দেখুৱাই পাব পে'মেণ্টৰ অপশ্যনবিলাক দেখুৱাই পাব ইয়াতে দিয়া আছে যে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড প্ৰিপেইড কাৰ্ড ইয়াতে আপোনালোকে দেখিবলৈ পাব তলত আপোনালোকে দেখিবলৈ পাব যে ইণ্টাৰনেট বেংকিং আৰু তিনি নম্বৰত আপোনালোকে দেখিবলৈ পাব ইউ পি আই ফোনপে' গুগল পে' পে'টিএম এইবিলাক আপোনালোকে ইয়াতে দেখিবলৈ পাব তো যাৰ যিটো আছে সেইটোৰ মাধ্যমে এপ্লাই কৰিব মই ইয়াতে ইউ পি আইৰ মাধ্যমে ইয়াতে পে'মেণ্ট কৰিম সেইকাৰণে ইউ পি আই যিটো আছে সেইটোত আমি ক্লিক কৰি দিম ইয়াৰ পিছত দিয়া আছে যে ইউ পি ইণ্টাৰ ইউ পি আই আই ডি অ ইউ পি আই কিউ আৰ ক'ড আপোনালোকে যদি কিউ আৰ ক'ডত ক্লিক কৰি কিউ আৰ ক'ডটো আহি যাব ইয়াতে যদি ইউ পি আইত ক্লিক কৰে ইউ পি আই আৰু যদি আপোনালোকে ই পি আই কিউ আৰ ক'ড এইটো চাওক পে' বটন ক্লিক কৰিলে আপুনি ই পি আই আহি যাব কিন্তু মই ইয়াতে ইউ পি আইৰ মাধ্যমেৰে পে'মেণ্ট কৰিম কিউ আৰ ক'ডৰ মাধ্যমেৰে মই পে'মেণ্ট নকৰোঁ ইয়াতে আপুনি ক্লিক কৰিলে আপোনালোকে কিউ আৰ কিউ আৰ ক'ডটো আহি যাব আপোনালোকে স্কেন কৰি আপোনালোকে পে'মেণ্ট কৰিব পাৰে তো মই ইয়াতে এইটো নকৰোঁ ইউ পি আইৰ মাধ্যমেৰে কৰি মই ই পি আইটো ইয়াতে দি দিছোঁ ইয়াতে ভেলিড এইটো কৰি দিছোঁ এইটো চাওক এইটো ভেলিড হৈ যাব আহি গৈছে ইয়াৰ পিছত ট্ৰিক মাৰ্ক যিটো গ্ৰীণ আপোনাৰ সেইটো ট্ৰিক মাৰ্ক আহিছে মই ইয়াতে ইপে দিছোঁ আৰু ইয়াতে ট্ৰিক মাৰ্ক আহি গৈছে এইখিনি হোৱাৰ পিছতে আপোনালোকে ইয়াতে দেখিবলৈ পাব যে আপোনালোকে ইয়াতে যিটো অৰ্ডাৰ নাম্বাৰ আছে সেইটো আপোনালোকে মনট্ৰাকিব আপুনি স্ক্ৰীণশ্বট কৰি ৰাখিব কম্পিউটাৰত কৰিলে আপোনালোক কপি কৰি ৰাখিবই লাগিব কাৰণ পিছত আপোনাৰ এইটো প্ৰয়োজন হ'বই মাষ্ট আপোনালোকে এইটো লাগিব যদি আপোনাৰ পে'মেণ্টৰ কিবা প্ৰব্লেম হয় নহ'লে আপোনালোকে ৰিপেমেণ্ট কৰিব লাগিব এতিয়া পেন আটমত মই আমি ক্লিক কৰিম পে'ন বটমত যেতিয়াই ক্লিক কৰিম আপোনালোকে এনেকুৱা দেখিবলৈ পাব আপোনাৰ যিটো ইউ পি আই দিছে তাত আপোনাৰ ন'টিফিকেশ্যন গৈছে পে'মেণ্টৰ মোৰ মোবাইল ইতিমধ্যে আহি গৈছে মই এইটো অলৰেডি পে'মেণ্ট কৰি আছোঁ এতিয়া চাওক মোৰ পে'মেণ্টটো হৈ গ'ল সিহঁতে মই পিন দি আছোঁ সিহঁতে পে'মেণ্টটো হৈ গ'ল মোৰ মোবাইলতে হৈ গ'ল চ' এইখিনি হৈ যোৱাৰ পিছতে আপোনালোকে ইয়াতে যেতিয়া মোবাইলত কমপ্লিট হৈ যাব পে'মেণ্টটো ইয়াতেতো অট'মেটিকলি এইটো ইডাইৰেক্ট হৈ যাব পেজটো অট'মেটিকেলি ল'ড হ'ব আপোনালোকে এইটো ৱেড কৰিব ইয়াতে মোবাইলত পে'মেণ্ট হোৱাৰ পিছত আপোনালোকে ইয়াতে একো কৰিব নালাগে এইটো অট'মেটিকলি আহি যাব হা যদি আপোনাৰ এনেকুৱা আহিছে যে ফ'ৰ জিৰ' ফ'ৰ' ফ'ৰ পেজ নট ফাউণ্ট আপোনালোকে তলত আপোনালোকে দেখিবলৈ পাব হাঁ যি গ'তো পে'জ নাইবা আপোনালোকে পেজ ৰিল'ড কৰিব পাৰে আপোনালোকে যদি এনেকুৱা হয় যে পেজটোক এনেকৈ ক্লিক কৰিব আৰু আপোনালোকে এনেকৈ বেক হ'ব আপোনালোকে যদি বেক হয় তেনেহ'লে আপোনালোকে পেজটো আহিব ইয়াতে আপোনালোকে দেখিবলৈ পাব যে চেক ট্ৰাঞ্জেকশ্য়ন ষ্টেটাছ বুলি দিয়া আছে আপোনাক এটা লিংক দি আছে আপোনাৰ তাতে আপোনালোকে ক্লিক কৰি চাব পাৰে আপুনি ইয়াতে ক্লিক কৰিব কাৰণ বহুত এনেকুৱা হৈছে পে'মেণ্ট ফেইল হৈ যায় মেক্সিমাম হয় এইট্টি পাৰ্চেণ্ট এনেকুৱা হৈ যায় তো আপোনালোকে যিটো মই কৈছিলোঁ যিহেতু আপোনালোকে স্ক্ৰীণশ্বট কৰি ৰাখিব সেইটো আপোনালোকে ইয়াতে ভৰাব ট্ৰেঞ্জেকশ্যন ডেটটো ভৰাব আৰু পে'মেণ্ট মোডটো আপোনালোকে ভৰাব কে আৰ মাধ্যমেৰে কৰিছে মই ভীম ইউ পি আই ইউ পি আইৰ মাধ্যমেৰে কৰিছোঁ যিহেতু এইখিনি হৈ যোৱাৰ পিছতে ইয়াৰ তলত যিটো ই আছে হেৰি আছে কেপচাইট সেইটো আমি ইয়াতে ফিল আপ কৰিম চ' এইখিনি হৈ গ'ল হৈ যোৱাৰ পিছতে ছাবমেণ্ট বাটন আমি ক্লিক কৰিম ইয়াতে যিটো চিলেক্ট গেট হয় এইটো কৰিছোঁ আৰু ইয়াৰ তলত যিটো আছে কাৰ্ড টাইপ চ' কাৰ্ড টাইপটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব মই ইয়াতে চেল্ফ ইয়াতে ভীম কিউ আৰ ক'ড আপোনালোকে যিটো মাধ্যমে কৰিছে আৰু সেইটো আপোনালোকে চিলেক্ট কৰিম নহ'লে কিন্তু আপোনাৰ এইটো নাহিব চাওক ডিটেইলছখিনি ইয়াতে আহি গৈছে মই যিটো পে'মেণ্ট কৰিছোঁ সেইটো চাওক পে'মেণ্টটো আহি গৈছে আপোনালোকে এনেকুৱা কিন্তু ৰেচিপ্ট দেখিবলৈ হ'ব সেইটো আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব নহ'লে আপোনালোকে মোবাইলত যদি কৰি আছে স্ক্ৰীণশ্বট কৰি ৰাখি দিব কাৰণ পিছত আপোনাৰ এইটো লাগিব আপোনাৰ এইটো প্ৰয়োজন হ'ব তাৰপিছত আপোনাৰ যিটো পেজ সেইটো অট'মেটিকেলি লগ আউট হৈ যাব আপুনি আকৌ লগ ইন কৰিব লাগিব চাওক ইয়াতে মই আকৌ লগ ইন কৰিছোঁ ইয়াৰ পিছত আমি হোম বৰ্তমান ক্লিক কৰিম হোম বৰ্তমান ক্লিক কৰাৰ পিছত ইয়াতে অপশ্যন প্ৰফাইল পে'মেণ্ট অপশ্যনবিলাক আহি গৈছে আপোনালোকে ইয়াতে দেখিবলৈ পাব যে পে'মেণ্টৰ অপশ্যন আপোনালোকে ইয়াতে পে'মেণ্টৰ বৰ্তমান আপোনালোকে ক্লিক কৰিব আৰু কিমানটাই পে'মেণ্ট কৰা হৈছিলে আপোনালোকে চাব পাৰিব ইয়াতে কিমানটা পে'মেণ্ট কৰিছে সেইটো ফেইল ইয়াৰ পিছত যিটো কৰা হৈছিলে সেইটো ছাকচেছ হৈ গৈছে আৰু তলতো আপোনালোকে যিফেইল দেখিব লাগিব সেইটো ফেইল আছে ইয়াতে নাম্বাৰবিলাক দি আছে আপোনালোকৰ হয়তো দেখিব পৰা নাই কাৰণ মই এইবিলাক নাম্বাৰবিলাক হাইট কৰি দিছোঁ ইয়াতে আপোনালোকে গোটেইখিনি চাব পাৰে যে দুটা ট'টেল তিনিটা কৰাইছিল তিনিটাই ইয়াতে ফেইল হৈছে আৰু এটাহে ছাকচেছফুল হৈছে অৰ্থাৎ মই যিটো জাষ্ট কৰিলোঁ সেইটো মই ছাকচেছফুল হৈ গৈছে আগতে এপ্লিকেণ্টে ইয়াতে তিনিবাৰ পে'মেণ্ট কৰিছিলে তিনিবাৰটোৱে ফেইল হৈ গৈছে মই জাষ্ট এবাৰ পে'মেণ্ট কৰিছোঁ সেইটো ছাকচেছফুল হৈ গৈছে আপোনাৰ যদি কিবা প্ৰব্লেম হৈ গৈছে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে চাব ডেছক্ৰিপশ্যনত চাব হোৱাটছআপ নাম্বাৰ আছে আপোনালোকে মেছেজ কৰিব আৰু কি প্ৰব্লেম হৈছে আপোনালোকে জনাব নিশ্চয় মই আপোনালোকক প্ৰব্লেমটো চল্ভ কৰাৰ বাবে চেষ্টা কৰিম আৰু নিশ্চয় আপোনাৰ প্ৰব্লেমটো চল্ভ হ'বই তো সেইখিনি হৈ গৈছে আপোনালোকে প্ৰিণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম চিলিপ আপোনালোকে চেক পে'মেণ্টত বৰ্তমান ক্লিক কৰিলে চল্ভ হ'ব ইয়াতে প্ৰিণ্ট ৰেজিষ্ট্ৰেশ্যন চিলিপ যেতিয়া সেইটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকে এইটো চাওক যিটো পে'মেণ্ট আহিছে তিনি তিনিশ টকা সেইটো কিন্তু ইয়াতে দেখিবলৈ পাব ইয়াতে প্ৰিণ্ট বৰ্তমান ক্লিক কৰিব প্ৰিণ্ট বৰ্তমান যেতিয়াই ক্লিক কৰিব এনেকুৱা হৈ যাব প্ৰিণ্ট আপোনালোকে এইটো প্ৰিণ্ট কৰি ৰাখি দিব লাগিব ইয়াতে মই ইয়াতে যিকোনো এটা ফাইল দিয়া এইটো ছেভ কৰিম মোবাইলত গৈ থাকিলে আপোনালোকে এইটো স্ক্ৰীণশ্বট কৰি ৰাখি দিব পাৰে তো এইখিনি এপোনালোকে ইয়াতে চাব পাৰিব যে গোটেইখিনি এটা আহিছে বেক বটন ক্লিক কৰিব আৰু বাকীবিলাক যি এপ ফেইল হৈছে এইবিলাক আপোনালোকে চেক কৰি চাব পাৰে যে কি কি ইয়াতে ফেইল হৈছে আপোনালোকে এইবাৰ চেক কৰি ল'ব পাৰিব তো এইখিনি আপোনালোকক জনাবলগীয়া আছিলে যদি আপোনালোকে কিবা বুজি পোৱা নাই নিজকে কমেণ্ট কৰিব আৰু যদি কিবা প্ৰব্লেম হৈছে নিজক কম আপোনালোকে হোৱাটছআপত কণ্টেক্ট কৰিব মই নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম যাৰ যি প্ৰব্লেম হৈছে চ'ল্ভ কৰি দিবলৈ Instagram.